লাগি বই লাগি বই লাগি বই লাগি বই হাই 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 অসম সরকার হাই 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 অসম সরকার হাই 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 বিজেপি গো ব্যাক গো ব্যাক গো ব্যাক বিজেপি গো ব্যাক গো ব্যাক গো ব্যাক বিজেপি গো ব্যাক গো ব্যাক গো ব্যাক অসম সরকার হুঁশিয়ার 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 অসম সরকার হুঁশিয়ার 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 জয় অসম ছাত্র সন্থাৰ আহ্বান মৰ্মে আমি সদৌ শোণিতপুৰ জিলা ছাত্ৰ সন্থা দহ আঞ্চলিক ছাত্ৰ সন্থা ইতিমধ্যে নিজ নিজ এলেকাত ছাত্ৰ সন্থাই আৰু ঠিক তেনেকৈ তেজপুৰ সদৌ আঞ্চলিক ছাত্ৰ সন্থাই অসম চৰকাৰৰ মাতৃভাষা মাধ্যম সম্পৰ্কত কেবিনেটৰ যি সিদ্ধান্ত এই কেবিনেটৰ সিদ্ধান্ত আমি প্ৰতিলিপি আমি দা কৰিছোঁ তেজপুৰ চহৰৰ মাজমজিয়াত ছাত্ৰ সন্থাৰ স্পষ্ট মত অসম চৰকাৰৰ যি হতকাৰী মাতৃভাষা সম্পৰ্কত যি হতকাৰী সিদ্ধান্ত এই হতকাৰী সিদ্ধান্ত বাতিল হ'ব লাগিব তাৰ লগে লগে সামগ্ৰিকভাৱে ইতিমধ্যে সদৌ অসম ছাত্ৰ সন্থাই এলানি কাৰ্যসূচী ঘোষণা কৰিছে ইতিমধ্যে মাধ্যম সম্পৰ্কত এটা ভাষা থাকিলে এটা জাতি জীয়াই থাকিব আৰু সেইকাৰণে কোনোবা আইৰ মুখৰ ভাষাটো কোনোবাই কাঢ়ি নিব অসম চৰকাৰৰ কোনো এটা এগৰাকী অদক্ষ অপদাৰ্থ অকৰ্মাণ্য পুতলা শিক্ষামন্ত্ৰী কেবিনেটৰ সিদ্ধান্ত হিমন্তৰ কেবিনেটৰ সিদ্ধান্তক ছাত্ৰ সন্থাই কোনো কাৰণতে মানি নলয় বা নলওঁ সেইকাৰণে ছাত্ৰ সন্থাই এলানি কাৰ্যসূচী ঘোষণা কৰিছে ইয়াতকৈ জংগী কাৰ্যসূচী হাতত ল'বলৈ আমি বাধ্য হ'ম পুনৰ ভাষা আন্দোলন আজি মাধ্যম 50টা বছৰ অতিক্ৰম কৰিলে আৰু ভাষাটো ভাষা আন্দোলনৰ কাৰণে ভাষা আন্দোলন হ'ল খাদ্য আন্দোলন হ'ল বিদেশী বহিষ্কাৰ আন্দোলন ভাষা আন্দোলনত আজি 50টা বছৰ অতিক্ৰম কৰিলে আজি আকৌ পুনৰ মাধ্যমত হাত দিছে অসম চৰকাৰে যিগৰাকী অসম চৰকাৰৰ এগৰাকী অদক্ষ অপদাৰ্থৰ অকৰ্মাণ্য মন্ত্ৰীয়ে তেখেতে বিভিন্ন সময়ত টুলঙা মন্তব্য ধৰি দায়ী কৰা মন্তব্যৰে সাৰি গৈছে আৰু সেইকাৰণে কেবিনেটৰ কোনো সিদ্ধান্তক আমি ছাত্ৰ সন্থাই মানি নলওঁ আৰু ইয়াতকৈ কাৰ্যসূচী জংগী হ'ব আৰু ৰাইজ স্বতঃস্ফূৰ্তভাৱে ওলাই আহিবলৈ আমাৰ কাৰ্যসূচী অংশগ্ৰহণ কৰিবলৈ আমি আহ্বান জনাইছোঁ মাতৃভাষা মাধ্যম সম্পৰ্কত কেবিনেটৰ সিদ্ধান্ত বাতিল কৰিবই লাগিব অসম চৰকাৰ হাই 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 তুলা শিক্ষামন্ত্ৰী হুঁশিয়াৰ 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 তেজপুৰ সদৌ আঞ্চলিক ছাত্ৰ সন্থা জিন্দাবাদ জিন্দাবাদ জিন্দাবাদ।